পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আমি আপোনালোকৰ ওচৰলৈ আহি গ'লো। আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে চাবলৈ পাব অভিনেত্ৰী সামন্তিকা শৰ্মাই কৰা নতুন ফটোশ্বুটৰ এটি নতুন ভিডিঅ'। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে আমাৰ চেনেলটো আজি নতুনকৈ ভিজিট কৰিছে, প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। এতিয়ালৈকে যদি আপোনালোকে আমাৰ ভিডিঅ' এটা লাইক কৰা নাই, প্লিজ আপোনালোকে এটা লাইক কৰি দিয়ক। জীৱন জীয়াই লম, তোৰ লগতে মৰিও চাই হম, খাৰতি কৈ থাকিবি চকুতে সজাই থম। এনেকুৱা নতুন খবৰ, নতুন আপডেট সদায় আপোনালোকে আমাৰ চেনেলত পাই থাকিব, সেইবাবে আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকিবলৈ নাপাহৰিব। এতিয়াৰ আছিল এইখিনিয়ে আপডেট, লগ পাব আকৌ নেক্সট ভিডিঅ'ত। এতিয়ালৈ নমস্কাৰ।